এইটোতো বৰ ডাঙৰ কথা হ'ল, পানীত বুৰ মাৰিলে উশাহ নাপায় যদি আপুনি মৰি থাকে। এ তাকেইতো, এওঁ বুজাই আছো, নুবুজে নহয়, কি কৰিব এতিয়া? এতিয়া বিধান দিছে, কৰিবতো লাগিবই। নহয়, মই মানে ভাবিলোঁ কি, চিধা চিধি এপ্লিকেশ্যনখন কৰি দিওঁ, যোগ্যতা আছে যেতিয়া পামেই। যোগ্যতা যোগ্যতা নাই, 15 বছৰে স্কুলত ভৰি নিদিয়া মানুহকো মই বঁটা দিয়েছোঁ, নকল কৰি এখন দুখন কিতাপ লিখা মানুহকো মই বঁটা দিয়াই দিছোঁ। হে ভগৱান, তুমি ইমান নিষ্ঠুৰ, সেই হৰি হৰি বাবাৰ মুখেদি বেলেগ এটা বিধান উলিয়াই দিব নোৱাৰিলা? মাছৰ প্ৰব্লেমটো ছল্ভ হৈ যাব, কেৱল পানী পানীহে। তাকে কি কৰোঁ ভাবি পোৱা নাই, বুজিছানে? মানে হৰি হৰি বাবাই চাই দিছে, হৰি হৰি বাবাই চাই দিছে, অ তেতিয়াহ'লেতো পালন কৰিবই লাগিব। দীপকৰ মুৰুগী ৰেচি, তাৰ কথা আপুনি বিশ্বাস কৰিছে? হৰি, মিছন চাইনাৰ টিকট ব্লক কৰি থাকোঁতে পুলিচে তাক বৌদ্ধ পিটন দিছে, ইগলাখান চব ফাঁকি তাৰ। ৰ'বচোন, মোকেই কৈছেনে? হয়, আপোনাকে কৈছোঁ, আহকচোন। কি হ'ল কওকচোন, এই ফাইলটো আপুনি ক'ত পালে? ক'ত পালোঁ মানে? ঘৰত পালোঁ। ঘৰত পালে মানে ঘৰলৈ আপোনাৰ কেনেকৈ আহিলে? কিনো কথা সুধিছে হে, দোকানৰ পৰা কিনি আনিছোঁ। দোকানৰ পৰা কিনি আনিছে মানে কোনোবাই পাই বিক্ৰী কৰি দিলে? হেৰি হেৰি, এইটো মোৰ ফাইল। দেৰি কিনো কয় হে, আপোনাৰ ফাইল? আপুনি পাগল হ'ল নেকি? মোৰ ফাইলখন আপোনাৰ ফাইল কেনেকৈ হ'ব হে? নহয় মানে, মোৰ ফাইলটো হেৰাইছে, কোনোবাই আপোনাৰ তাত বিক্ৰী কৰি দিলে, তাত মোৰ সকলো চাৰ্টিফিকেট আছে। হেৰি, এই ফাইলটো মোৰ হাতত 3 বছৰৰ পৰাই আছে, বহুত দৰকাৰী কাগজ পত্ৰ আছে, মানে মাটিৰ কাগজ পত্ৰ। কিন্তু মোৰ ফাইলৰ ৰংটো হাইলাখ কেনেকুৱাই? হয় ঠিক এনেকুৱাই, তাত বৰ দৰকাৰী কাগজ পত্ৰ আছে, বুজিছেনে? হেৰি বুজিছে, দোকানত এনেকুৱা ৰঙৰ এখনেই ফাইল নাথাকে নহয়, বহুত থাকে। আচ্ছা, আপুনি ইয়াৰ নহয় যেন লাগিছে, নতুনকৈ আহিছে নেকি? হয়, মই ইয়াৰ নহয়, মানে মই কাম এটাত আহিছিলোঁ, যিটো কামৰ কাৰণে আহিছিলোঁ তাৰ সেই গোটেই কাগজ পত্ৰবোৰ ফাইলটোৰ মাজতে আছিল, বুজিছেনে? হেৰাই থাকিল। ইচ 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 ইচ, পিছে আপুনি আছে ক'ত? সেই হেঙেৰাবাৰী হেমন্ত কাকতিৰ ভাড়াঘৰত। হেমন্ত কাকতি হেঙেৰাবাৰী ন? হয় হয়, এই নামটো শুনিলে মোৰ গাত জ্বলি উঠে। হৰি, হেমন্ত কাকতিৰ ভাড়াঘৰত থাকিলে এইবোৰ হ'বই, কেছটো পুলিচক দিছেনে নাই? অঁ দিলোঁ দিলোঁ, তদন্ত কৰি আছোঁ বুলি কৈছে। কাৰোবাক সন্দেহ কৰিছে বুলি পুলিচক কৈছেনে নাই? সুধিছে সুধিছে। এটা কাম কৰক, হেমন্ত কাকতিক সন্দেহ হোৱা বুলি কথাটো কৈ দিয়ক, মানে ঘৰৰ মালিক। ঘৰৰ মালিকক সন্দেহ কৰোঁ বুলি কেনেকৈ কওঁ, চিঠি বাছতে হেৰাইছে ফাইলটো। হ'লেও কৈ দিয়ক, তেনেহ'লে মই ফাইলটো ঘূৰাই পাম। অ'হো, আপুনি জানেনে নাই, ভাড়াঘৰত থাকিলে ভাড়াতীয়াৰ যদি কিবা বস্তু হেৰায় তাৰ সম্পূৰ্ণ দায়িত্ব মালিকৰ, এইটো গুৱাহাটীৰ নিয়ম, চৰকাৰে বান্ধি দিছে। এতিয়া ঘৰৰ মালিকে ফাইলটো বিচাৰি দিবলৈ বাধ্য হ'ব। অ' এই কথাটোতো মই নাজানো নহয়। মই কৈছোঁ নহয়, আপুনি মালিকক ধৰকগৈ আৰু থানাত মালিকৰ এগেইনষ্টে এখন কমপ্লেইন দি দিয়ক, দেৰি কৰিব নালাগে। আৰু যদি কিবা পৰামৰ্শ লাগে হেমন্ত কাকতিৰ নেক্সট বাইলে, তাতে সুধিব নাথৰ ঘৰ কোনটো, দেখুৱাই দিব। যাওক যাওক, চিন্তা কৰিব নালাগে, যাওক, আহিছোঁ। হয় ঠিক আছে। বা ও বা, বা ও ও বা, এই মালিক খোৱাটো ওলাই নাহিলেই হ'ল আৰু। বা অ বা, বা অ দীপক, পালা তুমি? কিয় নাপাম বাৰু? অ বা, মই 3টা স্থান নিৰ্বাচন কৰিছোঁ। হেৰা, নিৰ্বাচন কৰাটো মোৰ কাম, তুমি কেৱল নামকেইটা কোৱা। হয় নেকি? এটা পালোঁ আপোনাৰ ভৰলু, বৰ বঢ়িয়া ঠাই ডুব মাৰিবলৈ, য'তে মাৰে মাৰিব পাৰে, তাত মৰাৰ চান্সটো কম আছে, অতি বেছি বোকাত ডুব যাব পাৰে। আৰু এটা হ'ল আমাৰ ইয়াৰ পৰা ওলাই গৈ যে মেটেকানিখন আছে, তাতো ডুব যাব পাৰে, খালি অলপ জোক আছে আৰু। জোকৰ কথা না,
নয় মই তো আর ডুব নামারো একেতেহে ডুব মারিব ও অকল খুড়াহে হয়ে যাব এই ইঞ্জিনিয়ারিং এর সিফালে আরো এখন বিল আছে তাতো ডুব মারিব পাইব থাইলিন তামর বেয়া লগা নাই আচ্ছা রবাসন মাছ পাব নাই বাৰু কিয় না পাব থাইল্যান্ড মাগুর উলাব খালি খুড়া গলব সাবধান হবল কব লাগিব মানে বেয়া জায়গাত মাছ কেইটা অলপ এটেক করে হে হব মুঠতে মাছ পালেই হল বুঝছ নাই ডুব মারি একো লাভ নহব নহয় আচ্ছা থ্যাংক ইউ দেই থ্যাংক ইউ বৰ ভাল কাম কৰিলা ৰবা মই এখেতৰ কথাটো কওঁ কৈ পেলাই ঠাই এটা চিলেক্ট কৰিবলৈ কওঁ হা বা ৰবচোন শুনকচোন বহুত ঘূৰিলোঁ কষ্ট হৈছে খাবলৈ কিবা বনাইছে নেকি অহ পাহৰি থাকিলোঁ নহয় মানে বেলেগ চিন্তাত আছোঁ যে হয় নেকি হ'ব দিয়ক হোটেলতে খাবগৈ লাগিব আৰু অঁ ৰবা তুমি অকণমান ৰবা মই টকা বিস্তাৰ দি পঠাওঁ তুমি হোটেলতে কিবা এটা খাই ল'বা ৰবাচোন দেই মই লৈ আহিছোঁ ইমানখিনি কষ্ট কৰি দিলোঁ তাৰ মূল্য 20 টকাটোহে দিলে বৰ বেয়া দিন চলিছে হেৰা আমাৰ তাতকৈ ইয়াত বস্তুৰ দাম বহুত বেছিহে তোমাৰ পৰা যিখিনি টকা নিছিলোঁ গোটেই বস্তুখিনি আনিবলৈ নুজুৰিলে মহানগৰীত থকাটো সহজ কথা নহয় দেই হেৰি এনেকৈ কেইদিনমান ইয়াত থাকিব লাগিলে লৈ অনা পইচা কেইটাও দেখোন উদং হৈ যাব গোটেইকেইটা শেষ হ'ল নেকি কেইটামানহে আছেগৈ তাকেই চিন্তা কৰিছো সোনকালে কামটো হৈ গ'লে ভাল হয় অৱশ্যে নিপনে দায়িত্ব লৈছে নহয় কিমান দিন বা লগাই পইচা কেইটা শেষ হৈ গ'লে কি কৰিব কাৰ পৰা বিচাৰিব নিপন আছে নহয় তাৰ পৰা ল'ম হেয়া সি আমাক বিপদত পৰিবলৈ নিদিয়ে বুইছা অ' ৰবাচোন আৰু এটা কথা গম পাই আহিলোহে ওচৰৰ মানুহ এজনে ক'লে বৰ পৰোপকাৰী মানুহ দেই কি গম পালেনো ফাইলটোৰ কথা কিবা গম পালে নেকি নহয় হে গুৱাহাটীত বোলে কিবা নিয়ম আছে ভাড়াঘৰত থকা ভাড়াতীয়াৰ যদি কিবা বস্তু হেৰায় তেনেহ'লে সেই হেৰুৱা বস্তুৰ দায়িত্ব মালিকে ল'ব লাগে মালিকে ঘৰৰ ভিতৰৰ পৰা হেৰালে মালিকে দায়িত্ব ল'ব পাৰে কিন্তু বাহিৰত হেৰালে কিয় দায়িত্ব ল'ব বাৰু নহয় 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 ল'বই লাগিব বোলে যদি দায়িত্ব নলয় তেনেহ'লে সেইটো পুলিচ কেছ হ'ব পাৰে জানো পায় হেৰি পুলিচ চুলিচৰ জামেলাত নপৰিব যেনে তেনে আশ্ৰয়কণ পাইছোঁ বাটত লগ পোৱা মানুহজনে ক'লে বুলি একো নকৰিব হয় বুইছা মালিকক এবাৰ কৈ চাম থাকিবওতো পাৰে তেনেকুৱা নিয়ম পুলিচে কৰিব নোৱাৰা কামটো মালিকে ক'ৰ পৰা কৰিব নহ'লে ক্ষতিপূৰণ বিচাৰিম জানো কথাটো মই ভাল দেখা নাই কি কৰে কৰক যি হয় সোনকালে হৈ গ'লেই ভাল পইচাখিনি শেষ হ'লে বৰ বিপদত পৰিব লাগিব मौसम बड़ा बेईमान है बड़ा बेईमान जय हरि हरि बाबर जय हेरा आमार निजो 33 कोटि हे भगवान थाकुते तेन लोकर नाम नलै तुमी एतु नाम लिसा अ लोबातु जितु हे परख दि पठियेसे कत पाहिबा हेरी मुखर अकमा लेकाम दियक दे भगवानर कथा तने के नकय কি যে মানে নহয় আমি যে সেইটো পাইছো সেইটো বহুত সৌভাগ্যৰ কথা জানা নাই বহুত ভাগ্যৰ মূৰত সেইখন পাই এই কমলা হকা ধৰাই বহুত পুণ্য কৰিছে তাৰ কাৰণেহে পাইছে সেইটো হয় নেকি ঔৰা তেনেকুৱা বাবাই জেলত বেলেগ কয়দীৰ লগত হাতত থাল লৈ খিচিৰিৰ কাৰণে লাইন পাতিলে তেতিয়া কেনেকুৱা লাগিব হেৰি চাওক ভগৱান শ্ৰীকৃষ্ণ জেলত জন্ম হৈছিল গতিকে বাবা জেললৈ যোৱাটো একো ডাঙৰ কথা নহয় অঁ এই মোনে গাটো ধুই আহক তাৰপিছত আমি তিনিওটাই বহি ধুনীয়াকৈ লাডুটো খাম লাডুটোৰ এফাল আপুনিয়ে মই ভাগ কৰি খাম আৰু এফাল মোনে খাব আৰা মই লাডু নাখাওঁ নেকি কেলৈ নাখাব আকৌ খাব লাগিব আচ্ছা ৰ'বচোন এইবোৰ বাদ দিয়ক মই কেইটামান ঠাই চাইছোঁ আপুনি নিজে চিলেক্ট কৰিব নে মই চিলেক্ট কৰি দিম মোৰ সমাধিস্থলী নহয় অঁ মৰিলেহে সেইবোৰ লাগে ক'ত মানে আপুনি বুৰ মাৰি মাছটো তুলি আনিব সেইটো জেগা শুনক এক নম্বৰ হৈছে ভৰলু ভৰলুৰ কোনোবা এটা ঠাই আপুনি চাই ল'ব আৰু হা নহ'লে তাৰ কাষতে এখন পিটনি এখন আছে অকণমান চাফা তাফা কৰি তাতো কৰিব পাৰে তাত মানে শাল শিঙৰা গৰৈ পুঠি এনেকুৱা কিবা কিবি পাবই মানে এইটো খাটাং আৰু একেবাৰে নহ'লে আৰু দীপৰ বিলৰ ফালে যাব লাগিব এতিয়া আপুনি সিদ্ধান্ত লওক কি কৰিব ভৰলু হৰা ভৰলু নদীৰ ওপৰত মাটি পেলাই মানুহে দেখোন তাতে ঘৰ বনাই জাবৰ তাবৰ পেলাই ভৰলু নদীখন নোহোৱা কৰি পেলাইছে অহ জাবৰ জোথৰনো ক'ত নপৰে বাৰু কওকচোন ভৰলুৰ পৰা গৈ ব্ৰহ্মপুত্ৰত পৰেগৈ সেইটো হয়
মই আৰু চিন্তা কৰিব নোৱাৰা হৈ গৈছো। নিজে মৰিবলৈ ফাঁচি ৰছীডাল, নিজে গাঁঠি লোৱাৰ শকতি মোৰ নাই। এ হ'ব দিয়ক, ময়ে ছিলেক্ট কৰিম, কিন্তু মাছটো ধৰিব লাগিব, সেইটোহে আচল কাম। কিন্তু মই কৈ দিলোঁ। কোনে বা কৰিলে? অ হেল্ল' দীপক, অ দীপক, অ ৰা দীপক, দীপক। ভাড়াঘৰ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, মিন্ট্ৰা, দ্য ৰোড ষ্টাৰ, ইণ্ডিগো পেইণ্টছ, ডট প্ৰুফ এণ্ড ৱাটাৰ প্ৰুফ, হকিন্স, নাইল শ্বেম্পু, ৰূপা ফ্ৰণ্টলাইন, ইয়ে আৰাম কা মামলা হে। অব পাইয়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ্ত, 65 ৰুপিজ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ, ডোৰিটছ, ডাইনাশোক, এছ বি আই লাইফ, পালছ কেণ্ডি, কুইকাৰ অটছ, ফুৱেল ফৰ দ্য ৰিয়েল ফিট, অফিচাৰ চইচ, নেচলে মেগি, এয়াৰটেল পোষ্টপেইড প্ৰমিজ আৰু কালাহিট। সৰুকণ্ঠা গৈ পালি? হে নাই নাই, মই ফোন কৰিম বুলি ভাবিছিলো। বৰ ভাল পালি। এ ভাল পাবলৈনো থাকিলে কিমান সময়, ৰাতিটোহে থাকিলি আৰু। এওঁ ৰন্ধা খাই বৰ ভাল পালি। আৰু শুনছা, তোমাৰ ৰন্ধা খাই খুব ভাল পাইছে। আপুনিহে ভাল নাপায়, দেখিছে, ইয়াকে প্ৰতিভা বুলি কয়। প্ৰতিভা, আপোনাৰ লগত পৰি মই একদম বৰবাদ হৈ গ'লো, কৈছো নহয়। বাৰু নাই নাই, এওঁ বৰ ভাল পাইছে, তাকে কৈছে, এৰি থৈ গ'লি ফাইল। অ ৰুমটো ভালদৰে চোৱাই নাই নহয়। হ'ব দে, থৈ দিম, যেতিয়া আহিবি তেতিয়া লৈ যাবি, মোৰ লগত জৰুৰী কথাও আছে। এ হ'ব, পাছত কবি দে। ঠিক আছে দে, থৈছোঁ। ফাইলটো বোলে এৰি থৈ গ'ল, আমি ক'বই নোৱাৰোঁ। এদিন আহিব পেঞ্চনৰ কামত, তেতিয়া বোলে লৈ যাব। আৰু কিবা জৰুৰী কথা আছে বুলি ক'লে। জৰুৰী কথা? কি জৰুৰী কথা? পইচা চইচা নিবিচাৰেতো, মানে মই আছিলোঁ কাৰণে ক'বলৈ কিজানি বেয়া পালে। হয়ৰা, খেতিয়ে বাৰীয়ে গৰুৱে গায়ে কাকো হাত পাতিবলগীয়া অৱস্থা নহয়, পেঞ্চনটো নামতহে, নহ'লে এই তিনি বছৰত চেপেটা লাগিলেহেঁতেন। আচ্ছা, জৰুৰী কথা মানে ইটো নহয়তো। নাই নাই, মই হনুমানহে কৰিছোঁ, এই কিবা বোলে নে অনুমানহে কৰিছোঁ, নহ'বও পাৰে। হাৰা, এটা কাম কৰাহে, চাহ একাপ দিয়া, তাতে ডুব মাৰি অকণমান প্ৰেক্টিচ কৰি লওঁ। দীপক, ও দীপক, ও রা দীপক। দীপক, এ রা দীপক, ঘর নাই নাকি? হে মই ইয়াত। অ তোমাৰ আকৌ কি হ'ল? অ এতিয়াই শুইছে যে? শোৱা নাই, একেবাৰেই শুবলৈ লৈছো। কি একেবাৰে শুবলৈ লৈছো? অ'ৰা, সেই চব নহ'ব দেই, মোৰ 270 টকা ঘূৰাই দিয়া, তাৰপিছত যিমান খোৱা শুই থাকিবা। অ দিয়া। অ বৰাদা, দায় দুখ নধৰিব, এই জনমত আপোনাৰ পইচা কেইটা ঘূৰাই দিব নোৱাৰিলো, অহা জনমত জনম ল'লে কিবা এটা কৰি যেনে তেনে আপোনাৰ পইচা কেইটাই ঘূৰাই দিম। এই 270 টকাৰ কাৰণে মই অহা জনমলৈ ৰৈ থাকিব লাগিব, হে? সেই চব নহ'ব, সেই চব নহ'ব, উলিয়া পইচা, উলিয়া বুলি কৈছো নহয়, উলিয়া, উঠ বুলি কৈছো নহয়, উঠ। উঠাৰ শক্তি নাই অ' বৰাদা, বুজিছে বৰাদা, মোৰ জীৱনৰ অন্তিম সময় সমাগত। অন্তিম সময়? কি অন্তিম সময়? বিদায় ল'বলৈকে মই জীয়াই আছো। জীৱনত বহুতখিনি জানি নাজানি পাপ অপৰাধ বেয়া কাম কৰিলোঁ, সকলো অপৰাধ মৰিখন কৰি
মোক এই জনমৰ বাবে মুক্তি দিব লাগে। এই জনমত মুক্তি? অ বুপাই, তোৰ হৈছে কি বাৰু হে? কি বেমাৰ হৈছে মোক কচোন? আৰু এই বগা কাপোৰখন লৈ আছ যে? মৰাৰ পিছত মোলৈ কোনে চকু দিব? সকলোৱে নিজৰ কামত ব্যস্ত হৈ পৰিব। মোৰ এই মৃতদেহটোৰ ওপৰত কাপোৰ দিবলৈ কাৰোৰে সময় নাথাকিব, সেইবাবে আগতীয়াকৈ মই নিজেই লৈ লৈছো। কি হৈ তোৰ হৈছে কি হে? ডাক্তৰক দেখুওৱা নাছিলি নেকি? ক'ৰ পৰা দেখুৱাব? যিকেইটা পইচা পাইছিলো ফাৰ্মাচীৰ পৰা ঔষধ আনি খালো। ডাক্তৰক দেখুৱাবলৈ বহুত পইচা লাগে। অ' বহাদা, মোৰ যদি কিবা এটা হয়, সেই বেগটোতে মোৰ তামৰ আঙুঠি দুটা আছে, সেই দুটা বিক্ৰী কৰি আপুনি পইচা কেইটা লৈ ল'ব। ধাৰলৈ যদি মই মৃত্যুবৰণ কৰোঁ, মোৰ আত্মাই মুক্তি নাপাব। ৰাম, তই ৰচোন, তোৰ যে গা বেয়া, মালিক কলিতা এইবোৰে গম পায় নে নাপায়? অঁ ৰ ৰ ৰ ৰ দি আছো ৰ। নাই, কাকো খবৰ দিয়া নাই, কাকো আমনি কৰিবলৈ মন নাই। আহিছো অকলে, যামগৈ অকলে, নিশব্দে। ঘৰৰ মানুহক খবৰ এটা দিব লাগিছিল নেকি? দিছো, কৈছো ডেড বডিটো মধ্য গুৰুমৰালৈ নিব নালাগে। জুবিন দাই কোৱাৰ দৰে মোৰো ডেড বডিটো ব্ৰহ্মপুত্ৰতে উটুৱাই দিব। মিছা মিছি পইচা খৰচ। এই কথাই কথা হ'ব নোৱাৰে দেই, চিনাকি মানুহ এজনক এনেকৈ মৰিব দিব নোৱাৰি নহয়, কিবা এটা কৰিব লাগিব। অহ, মই কাকতি খবৰটো দি আহোঁ। এই নালাগে নালাগে। কি হ'ল, ভাল এটা শুন, শক্তিমান হৈ গ'লি? মই গৈছিলো, তেখেতে কোনো গুৰুত্ব নিদিলে। কি, কাকতি একো গুৰুত্ব নিদিলে? বৰ বেয়া কথা হৈছে নহয়। বাৰু তই এটা কাম কৰচোন, তই অলপ সময় ৰহ, মই আহি আছো। মোক কোৱা হলেও হয়, হবনে? আৰু অকমান খাবি? হব হব, ঠিক আছে, হব দে। এনেকৈ এৰি থৈ যাবলৈ বেয়াও লাগিছে নহয়, থাকিয়েই দিওঁ নি। নাই নাই, মই পাৰিম দিয়ক। পাৰিম বুলি ক'লে নহ'ব নহয়, আমাৰো দায়িত্ব বুলি কথা এটা আছে। বাৰু তই এটা কাম কৰ, তই অলপ সময় এনেকৈ থাক, মই আহি আছো। এতিয়াহে অলপ শান্তি পাইছোঁ দেই, নহ'লে গৰম উঠি গৈছিল এইখন লৈ পেলাই। সৰ্বজন আমাৰ বচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ। আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, গুড নাইট এডভান্স অ্যাক্টিভ প্লাস, মিন্ট্রা, দ্য রোড স্টার, ইন্ডিগো পেইন্টস, ডট প্রুফ এন্ড ওয়াটার প্রুফ, হকিন্স, নাইল শ্যাম্পু, রূপা ফ্রন্ট লাইন, ইয়ে আরাম কা মামলা হে। অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফ, 65 রুপিস কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ, টোরিটস, ডাইনাশোক, এসবিআই লাইফ, পালস ক্যান্ডি, কুইকার ওটস, ফুয়েল ফর দ্য রিয়েল ফিট, অফিসার চয়েস, নেসলে ম্যাগি, এয়ারটেল পোস্টপেড প্রমিস আর কালাহিট।